অসমীয়া খিনি সকলে মিলি জুলি ভাল কথা ভাবিব লাগে, ভাল চিন্তা কৰিব লাগে, মৰমত থাকিব লাগে, এণ্ড সি উইল লার্ন এজ ইট ইজ। হেল্লো ফ্রেন্ডস, মোৰ চেনেললৈ স্বাগতম জনাইছো। আৰু আজি মই লৈ আহিছো আপোনালোকক বুক ফেয়াৰলৈ। আৰু এয়া মই ফ্লাইঅভাৰ দি নামি আহিলোঁ, আৰু এয়া দেখিছে আপোনালোকে গুৱাহাটী গ্ৰন্থমেলাত আহিছোঁ। চ' টিকেট ল'ব গৈছিলোঁ, কিন্তু টিকেট বোলে ল'ব নালাগে, বৰ্তমান ফ্ৰী। আগতে লৈছিল নাই গম পোৱা নাই বাৰু। গতিকে এতিয়া আমি এয়া সোমাই আহিলোঁ ভিতৰলৈ বুক ফেয়াৰৰ, চাওঁ সোমাই যাওঁ ক'ত কি। এয়া খুব ধুনীয়াকৈ সজাইছে দেখিছে আপোনালোকে, আৰু ছোৱালীয়ে বুকছ ল'ব আৰু মই ল'ম কেইখনমান, চাই লওঁ ইয়াতে কি ক'ত পাওঁ। এয়া তাই আহিছো আৰম্ভ কৰিছে দেখিছে তাই চইচবোৰ, আৰু বেছিভাগ ইংলিছ কিতাপেই পঢ়িব মন কৰে, কিন্তু মই জোৰ কৰি হ'লেও অসমীয়া কিতাপো পঢ়াওঁ। চ' এতিয়া তাই পচন্দৰখিনি লৈ লওঁ। আপোনালোকে চাই থাকিব, খুব বেছি হুলস্থুল, গতিকে ভইচটো হয়তো ভালকৈ আপোনালোকে নুশুনিবও পাৰে। আৰু এয়া দেখিছে মানুহ খুব বেছি, মানুহ বেছি, গতিকে মাস্ক মাৰিয়ে থাকিব লগা হৈছে। তাইক লৈ অহাটো ইমান নহয়, ভাল নহয়, কিন্তু উপায় নাই, তাইৰ কাৰণে আহিছোঁ। আৰু বৰ্তমান তাতে শিশুসকলৰ কবিতা আবৃত্তি কম্পিটিশ্যন হৈ আছে, চ' আমি দূৰৰ পৰাই চাইছোঁ দেখিছে আপোনালোকে। শুনিছে আপোনালোকে, এয়া হৈ আছে কবিতা আবৃত্তি কম্পিটিশ্যন। আৰু এতিয়া চাওঁ আৰু কিবাকিবি বুক লওঁ। আৰু চাৰিওফালে মানুহ দেখিছে আপোনালোকে, মাস্কখন খুলিবই নোৱাৰি। আৰু এয়া বাঁহৰে খুব ধুনীয়াকৈ বনাই থৈছে, এয়া লাচিতৰ মূৰ্তি হ'ব চাগে, মই ধৰিব পৰা নাই ইমান। আৰু ইয়াতে এয়া কাঠৰে বনোৱা আৰু বাঁহৰে বনোৱা বিভিন্ন ধৰণৰ সামগ্ৰী আছে। আৰু এয়া চাওক আপোনালোকে, মই যিখিনি পাৰোঁ আপোনালোকক দেখাইছোঁ, যিসকল আহিছে এয়া সকলো দেখিছে, আৰু যিসকল অহা নাই তেওঁলোকৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। এয়া গঁড়ৰ মূৰ্তি বনাই থৈছে খুব ধুনীয়াকৈ, আৰু গতিকে তাতে দুখনমান ফটো উঠাই দিওঁ আমাৰ মৌকে, এয়া চাওক আপোনালোকে। আৰু এইখিনি জেগাত সকলোৱে খুব ধুনীয়াকৈ ফটো উঠি আছে, আৰু চাওঁ কিতাপ কিনোগৈ। আৰু ইয়াতে এয়া আৰ্টিফিচিয়েল ফ্লাৱাৰৰ দোকানো আছে। বুক ফেয়াৰত সকলোবিলাকেই থাকে আজিকালি, অকল বুকেই নহয়। আৰু এয়া চাওক কিতাপবোৰ আপোনালোকক দেখাইছোঁ, দেখিছে আপোনালোকে বহুত ভাল ভাল কিতাপ আছে, কিন্তু সকলোবোৰতো কিনা সম্ভৱ নহয়, তাৰে দুখনমান কিতাপ ল'লোঁ। আৰু এতিয়া মই যাম ডক্টৰ আকাশী তৰা বাৰ ওচৰত। বাৰ বহুতকেইখন কিতাপেই আগতে ওলাইছে, আৰু এইবাৰ বুক ফেয়াৰটো এখন নতুন কিতাপ ওলাইছে তেখেতৰ, গতিকে তেখেতৰ ওচৰত যাওঁ। আৰু এয়া আকাশী বাৰ ওচৰ পালোহি, এয়া আকাশী বাক লগ পালো বুক ফেয়াৰত আহি। চ' আৰু এইটো চান্স নেহেৰুৱাওঁ, এবাৰ কৈ দিব। আচ্ছা, মামনৰ থটছ এণ্ড হবিজ, মামনৰ থটছ এণ্ড হবিজ চেনেলটো আপোনালোকে চাব। আজি বুক ফেয়াৰত মামনক লগ পালোঁ, আৰু মামনৰ এই ধুনীয়া ছোৱালীজনীক লগ পাইছোঁ। আপোনালোকে চাব থটছ এণ্ড হবিজ, চাবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব। মামনে বহুত ধুনীয়া কিবা কিবি বনায়, আৰু ৰেচিপিজ বহুত কিবা কিবি আছে, আৰু নিশ্চয় চাব। আৰু সকলোকে শুভেচ্ছা থাকিলে, মাঘৰ বিহু আহি আছে, সকলোকে লাগিছে। আৰু মই বাৰ কিতাপ ল'ম, এতিয়া আপোনালোকো আহিব, কাইলৈ দিনটো আছে, গতিকে আহিব আপোনালোকে, কিতাপ ল'ব, চবেই চাব, কিতাপৰ লগত থাকিব, খোৱা বস্তুৰ লগত থাকিব, চিন্তাৰ লগত থাকিব, আমি শ্বেয়াৰ কৰিব লাগে ইজনে সিজনৰ লগত। আমি অসমীয়াখিনি সকলোৱে মিলি জুলি ভাল কথা ভাবিব লাগে, ভাল চিন্তা কৰিব লাগে, মৰমত থাকিব লাগে, এণ্ড সি উইল লাৰ্ন এজ ইট ইজ। তাই অসমীয়া শিকিব, মই কৈছো লেংগুৱেজ অসমীয়া ইংলিছ সব শিকিব লাগে।
আৰু বৰ্তমান আমাৰ কিতাপ কিনাও হৈ গ'ল। গতিকে দেৰি নকৰোঁ, দেখিছে আপোনালোকে বহুত ভিৰ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। আৰু যিসকল দৰ্শকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল কৰি দিব। আজিলৈ আহোঁ, থেংক ইউ।